Hello everyone. So last video tut ami the portrait of a lady namor chapter to arambho korisilu. So aji ami tar pisor portion to start korim. So tar pisor portion to ekhini pora start hobo. When my parents were comfortably settled in the city, they sent for us. Mane jetia mur parents ki korisile city khonat bhalkoi comfortably settled hoi losile mane স্থাপিত হৈ লৈছিলে তেতিয়া তেওঁলোকে আমাক মাটি পঠিয়াইছিলে. That was a turning point in our friendship. মানে সেই যেটো কথা আছিল যেতিয়া আমাক প্যাৰেন্টসে সিটিখনলৈ মাটি পঠিয়াইছিলে সেই সিচুৱেশনটো আমাৰ কাৰণে এটা টাৰ্নিং পইণ্ট হৈ আছিল. টাৰ্নিং পইণ্ট মানে চেঞ্জিং পইণ্ট মানে যিখিনি সময়ৰ পৰা তেওঁলোকৰ ৰিলেশনশিপটো অলপ হলেও চেঞ্জ হৈছিলে. Although we shared the same room, my grandmother no longer came to school with me. মানে যদিও মই কি কৰিছিলো আমি মানে আইতাক গৰাকী আৰু তেওঁৰ নাতিনীকে একেটা ৰুমকে শেয়াৰ কৰিছিলে তথাপি তেওঁলোকৰ একেটা ৰুম শেয়াৰ কৰাৰ পিছতো মাই গ্ৰাণ্ডমাদাৰ নো লংগাৰ কেম টু স্কুল উইথ মি তথাপি তেওঁ এতিয়া আইতাকে কেতিয়া ল'ৰাটোক স্কুলত থবলৈ যোৱা নাছিলে. I used to go to an English school in a motor bus. মানে মই কি কৰিছিলো আগতে যেতিয়া আইতাকে গাঁৱত আছিলে আইতাকৰ সৈতে যেতিয়া ল'ৰাটো গাঁৱত আছিলে তেতিয়া আইতাকে তেওঁক সদায় স্কুলত থবলৈ গৈছিলে. কিন্তু সিটিখনলৈ অহাৰ পিছত আইতাকে থবলৈ নোযোৱা হ'ল আৰু তেওঁ কি কৰি হৈছে বুলি কৈছে স্পিকাৰ গৰাকী এতিয়া এখন মটৰ বাছত স্কুল এখনত পঢ়িবলৈ যায় যিখন কি হয় ইংলিছ স্কুল মানে ইংলিছ মিডিয়াম স্কুল. There were no dogs in the streets and she took to feeding sparrows in the courtyard of our city house. মানে যেহেতু এতিয়া ষ্ট্ৰীট বিলাকত সিটিখনৰ যিবিলাক ষ্ট্ৰীটছ আছে মানে ৰাস্তা আছে তাত কোনো ধৰণৰ কুকুৰ নাছিলে তাত কি আছিলে কুকুৰ নাছিলে সেইটো কাৰণে কি কৰিছে এতিয়া আইতাক গৰাকীয়ে নিজৰ টাইমটো পাছ কৰিবৰ কাৰণে ঘৰখনৰ চোতালতে কি কৰিছে এতিয়া স্পেৰো মানে হ'ল ঘৰচিৰিকা বিলাকক কি কৰিবলৈ আৰম্ভ কৰিছে ফিড কৰিবলৈ মানে খোৱাবলৈ যত্ন কৰিছে. As the years rolled by, we saw less of each other. মানে যেনেকৈ বছৰবিলাক পাৰ হ'বলৈ আৰম্ভ কৰিলে তেনেকৈয়ে আমি এজনে সিজনক কমকৈ দেখা আৰম্ভ কৰিলো মানে আমাৰ দেখা কৰা যেটো সময় আছিলে সেইটো কমি গ'ল. For some time she continued to wake me up and get me ready for school. মানে কেইটামান দিনৰ কাৰণে তেওঁ কন্টিনিউ কৰিছিলে মানে গাঁৱৰ পৰা অহাৰ কেইদিনমানলৈকে তেওঁ মোক কন্টিনিউ কৰিছিলে ৰাতিপুৱা উঠাই দিবৰ কাৰণে আৰু স্কুল যাবৰ কাৰণে ৰেডি কৰি দিবৰ কাৰণে. When I came back she would ask me what the teacher had taught me. যেতিয়া মই স্কুলৰ পৰা ঘূৰি আহিছিলোঁ তেতিয়া মোক কি কৰিছিলে আইতাই সুধিছিলে যে আজি মোক স্কুলত কি পঢ়ালে. I would tell her English words and little things of Western science and learning, the law of gravity, Archimedes' principle, the world being round, etc. মানে যেতিয়া মোৰ আইতা মোক সুধিছিলে আজি স্কুলত কি পঢ়ালে তেতিয়া মই তেওঁক কি কৈছিলোঁ যে কিছুমান ইংলিছ ৱৰ্ড কৈছিলোঁ যিবিলাক মই স্কুলত শিকিছিলোঁ আৰু কিছুমান ৱেষ্টাৰ্ণ সায়েন্স মানে পশ্চিমীয়া কিছুমান সাহিত্যৰ কথা কৈছিলোঁ এণ্ড লাৰ্ণিং আৰু কিছুমান শিক্ষাৰ কথা কৈছিলোঁ. দ্য ল অফ গ্ৰেভিটি মানে যেটো গ্ৰেভিটিৰ ল আছে মানে মাধ্যাকৰ্ষণৰ যেটো সূত্ৰ আছে সেইবিলাক কৈছিলোঁ. আৰ্কিমিডিছ প্ৰিন্সিপল আৰু আৰ্কিমিডিছৰ সূত্ৰবিলাক কৈছিলোঁ. দ্য ৱৰ্ল্ড বিং ৰাউণ্ড এটচেট্ৰা আৰু পৃথিৱীখন যে ঘূৰণীয়া হয় সেইবিলাক কথা কৈছিলোঁ. This made her unhappy. কি কৰিছিলে এইবিলাক কথাই তেওঁক আনহেপি ফিল কৰাইছিলে. She could not help me with my lessons. মানে মোৰ আইতাই মোক এতিয়া মোৰ পাঠবিলাকৰ লগত মানে শিক্ষাৰ লগত সহায় কৰিব পৰা নাছিলে. She did not believe in the things that taught at the English school and was distressed that there was no teaching about God and scriptures. কি বুলি কৈছে মোৰ আইতাই মোৰ স্কুলত যিবিলাক কথা শিকাইছিলে ইংলিছ স্কুলখনত সেইবিলাক কথা তেওঁ কেতিয়াও বিলিভ কৰা নাছিলে মানে বিশ্বাস কৰা নাছিলে আৰু তেওঁ কি কৰিছে ডিষ্ট্ৰেছ মানে হ'ল হতাশ অনুভৱ কৰা. চ' তেওঁ হতাশ অনুভৱ কৰিছিলে বা মনটো বেয়া কৰিছিলে কিহৰ কাৰণে যে আমাৰ স্কুলবিলাকত কোনো ধৰণৰ ভগৱানৰ ওপৰত বা স্ক্ৰিপচাৰ্ছবিলাকৰ ওপৰত মানে ধৰ্মগ্ৰন্থবিলাকৰ ওপৰত কোনো ধৰণৰ শিক্ষা দিয়া হোৱা নাই. One day I announced that we were being given music lessons. মানে কি বুলি কৈছে যে এতিয়া মই ঘৰত এনাউন্স কৰিছিলোঁ মানে মই ঘৰত চবকে কৈছিলোঁ এদিন যে মোক কি কৰিব স্কুলত এতিয়া মিউজিকৰ ওপৰত লেসন দিব মানে মিউজিকৰ শিক্ষা দিব. She was very disturbed আৰু তেওঁ এইটো শুনি পেলাই বহুত বেছি ডিষ্টাৰ্বড ফিল কৰিছিলে মানে অশান্তি অনুভৱ কৰিছিলে. To her, music had lewd associations. Lewd মানে vulgar মানে যেনে অভদ্ৰ হয় তেনেকুৱা ধৰণৰ বুজায় যে তেওঁৰ মতে কি আছিলে মিউজিকবিলাক কোনে শুনে বা কোনে মিউজিকৰ সৈতে জড়িত হৈ থাকে যিবিলাক মানুহ অভদ্ৰ হয় বা অসভ্য হয়. It was the monopoly of harlots and beggars. মানে কি বুলি কৈছিলে এই যেটো কি আছে মিউজিক আছে সেই মিউজিকটো কোনে ব্যৱহাৰ কৰা বুলি কৈছে হাৰ্লটছ মানে হ'ল যিবিলাক
আমি মানে যিবিলাকৰ চৰিত্ৰ বেয়া আৰু কি বুলি কৈছে বেগাৰ্ছ মানে হ'ল ভিক্ষাৰী চ' যিবিলাক হাৰ্লটছ আছে আৰু যিবিলাক বেগাৰ্ছ আছে সেইবিলাকৰ মানে সেইবিলাকেহে কি কৰে বুলি কৈছে আইতাকগৰাকীয়ে মিউজিকৰ সৈতে জড়িত হৈ থাকে ঠিক আছে এণ্ড নট মেণ্ট ফৰ জেণ্টল ফক মানে কি বুলি কৈছে যিবিলাক ভদ্ৰ মানুহ আছে তেওঁলোকৰ কাৰণে মিউজিকটো বনোৱা হোৱা নাই She said nothing but her silence meant disapproval মানে কি বুলি কৈছে মোৰ আইতাই মুখখন খুলি পেলাই মানে ডাঙৰকৈ একো কোৱা নাছিলে কাকো একো চিধা চিধি কোৱা নাছিলে বাট তেওঁৰ যিটো চাইলেঞ্চ আছিলে সেইটোৱে বুজাই দিছিলে যে তেওঁ ডিসএপ্ৰুভ কৰিছে এইটো কথা মানে এই কথা তেওঁ মানি লোৱা নাই She rarely talked to me after that আৰু এইটো ঘটনা হোৱাৰ পিছত তেওঁ মোৰ লগত কেতিয়াবাহে কথা পাতিছিলে মানে আগতে যেনেকৈ কথা পাতিছিলে সেইটো সিচুৱেশ্যন কমপ্লিটলি সলনি হৈ গৈছিলে Then our next paragraph When I went up to university, I was given a room of my own. কি বুলি কৈছে যেতিয়া মই ইউনিভাৰ্চিটি পঢ়িবলৈ গৈছিলোঁ তেতিয়া মোক কি কৰা হৈছিল এটা নিজৰ ৰুম দিয়া হৈছিল থাকিবৰ কাৰণে The common link of friendship was snapped. মানে যেটো আমাৰ ফ্ৰেণ্ডশিপৰ এটা কমন লিংক আছিলে মানে এটা জাস্ট সূত্ৰ আছিলে সেই সূত্ৰটো কি হৈ গৈছিল snapped মানে বাধা আহি পৰিছিল My grandmother accepted her seclusion with resignation. মানে মোৰ আইতাই কি কৰিছিলে তেওঁৰ যেটো সেক্লুজন আছে সেক্লুজন মানে অকলশৰীয়া ভাৱটো সো অকলশৰীয়া ভাৱটো কি কৰিছিলে একসেপ্ট কৰি লৈছিলে মানি লৈছিলে কেনেকৈ উইথ ৰেজিগনেশ্যন মানে নিজে নিজে তেওঁৰ যেটো সেক্লুজন আছে সেইটো তেওঁ স্বীকাৰ কৰি লৈছিলে মানি লৈছিলে She rarely left her spinning wheel to talk to anyone আৰু এইখিনি হোৱাৰ পিছত তেওঁৰ যেটো স্পিনিং হুইল আছে স্পিনিং হুইল মানে জটৰটো তেওঁ ব্যৱহাৰ কৰিছিলে আৰু কি কৰিছিলে তেওঁ rarely left her spinning wheel to talk to anyone এইটো ঘটনা হোৱাৰ পিছত তেওঁ বেছিভাগ সময় জটৰ ফুটা কাটি কটাইছিলে ঠিক আছে আৰু কেতিয়াবাহে মানুহৰ সৈতে কথা পাতিছিলে From sunrise to sunset she sat by her wheel spinning and reciting prayers মানে সানৰাইজ হোৱাৰ পৰা ৰাতিপুৱা সূৰ্য উদয় হোৱাৰ পৰা কি কৰিছিলে তেওঁ সূৰ্য ডুব যোৱালৈকে তেওঁ কি কৰিছিলে স্পিনিং হুইল ব্যৱহাৰ কৰি আছিল ঠিক আছে আৰু কি কৰিছিলে ৰিচাইটিং প্ৰেয়াৰ্ছ আৰু প্ৰেয়াৰ্ছখিনি ৰিচাইট কৰিছিলে মানে প্ৰাৰ্থনাবিলাক গাই আছিল Only in the afternoon she relaxed for a while to feed the sparrows মানে কি বুলি কৈছে তেতিয়া আফটাৰনুন হৈছিলে তেওঁ স্পিনিং হুইলটোত খুটা কাটি হোৱাৰ পিছত অলপমান সময় ৰিলেক্স মানে জিৰাইছিলে আৰু জিৰাই পেলাই কি কৰিছিলে স্পেৰো মানে ঘনচিৰিকাবিলাকক কি কৰিছিলে কিবা কিবি খাবলৈ দিছিলে While she sat in the veranda breaking the bread into little bits hundreds of little birds collected round her creating a veritable bedlam of chirrupings কি কৰিছে বুলি কৈছে While she sat in the veranda মানে যেতিয়া তেওঁ বাৰান্দাখনত বহি আছিল breaking the bread into little bits মানে যেতিয়া তেওঁ বাৰান্দাত বহি পেলাই ব্ৰেড বিলাক সৰু সৰু টুকুৰা কৰি ভাঙি আছিল hundreds of little birds collected round her creating a veritable bedlam of chirrupings কি কৰিছিল hundreds of little birds মানে সেই সৰু সৰু ঘৰচিৰিকা বিলাক hundreds মানে 100টাৰো ওপৰত সেই চৰাইবিলাক তেওঁৰ ওচৰত আহি পেলাই কালেক্ট হৈছিল মানে জমা হৈছিল আৰু কি কৰিছিল এটা বহুত চিঞৰ বাখৰ কৰিছিল চিৰাপিংছ মানে হল সিহঁতৰ চৰাইবিলাকে যেনেকৈ মাত দিয়ে হেতু চিৰাপিংছ বুলি কয় আৰু এটা কি কৰিছে বহুত ডাঙৰ চিঞৰ বাখৰ কৰিছে সিহঁতে Some came and perched on her legs and others on her shoulders কি কৰিছে কিছুমানে আহি পেলাই আইতাক গৰাকীৰ কি বুলি কৈছে আইতাক গৰাকীৰ legs মানে ভৰিৰ ওচৰত বহিছিল আৰু আন কিছুমানে কি কৰিছিল others on her shoulders আৰু কিছুমানে তেওঁৰ বাহুটোৰ ওপৰত বহিছিল আহি পেলাই Some even sat on her head আৰু কিছুমানে আনকি তেওঁৰ মূৰৰ ওপৰত বহিছিল আহি পেলাই She smiled but never shooed them away তেওঁ কি কৰিছিল স্মাইল কৰিছিল যেতিয়া ঘৰচিৰিকাবিলাক তেওঁৰ ওচৰত আহি পেলাই বহিছিল হি তেওঁ হাঁহিছিল কিন্তু কেতিয়াও তেওঁ সিহঁতক খেদি পঠিওৱা নাছিল It used to be the happiest half hour of the day for her মানে এই যেটো সময় আছিল এই টাইমটো তেওঁৰ কাৰণে গোটেই দিনটোৰ ভিতৰত হ্যাপিয়েষ্ট মোমেন্ট আছিল মানে সবতকৈ বেছি ভাল লগা মোমেন্ট আছিল আইতাক গৰাকীৰ কাৰণে এইটো সময় যেতিয়া তেওঁ কি কৰিছিল তেওঁ এই ঘৰচিৰিকাবিলাকক খাদ্য খুৱাইছিল তাৰ পিছত When I decided to go abroad for further studies I was sure my grandmother would be upset মানে মই যেতিয়া কি কৰিছিল ফাৰ্দাৰ ষ্টাডিজ কৰিবৰ কাৰণে abroad যোৱাৰ কথা ভাবিছিল মই সিওৰ আছিল যে মোৰ গ্ৰাণ্ডমাদাৰ কি হ'ব would be upset মানে দুখী হ'ব দুখ অনুভৱ কৰিব I would be away for 5 years মানে মই কি কৰিম 5 yearsৰ কাৰণে কি কৰিম ঘৰৰ পৰা আঁতৰি থাকিম গতিকে তেওঁ ভাবিছিল কি যে মোৰ আইতা যেতিয়া মই ইয়াৰ পৰা গুচি যাম হয়তো দুখ অনুভৱ কৰিব
এণ্ড এট হাৰ এজ ওৱান কুড নেভাৰ টেল আৰু ইমান এগৰাকী বয়সীয়াল মানুহক কোনেও একো ঠিককৈ ক'ব নোৱাৰে যে তেওঁ আহি পেলাই এটাকক দেখা পাবহি নে নাপায়হি চ' সেইটো চিয়'ৰ নহয় বাট মাই গ্ৰেণ্ড মাদাৰ কুড কিন্তু মোৰ গ্ৰেণ্ড মাদাৰ চিয়'ৰ আছিলে মানে মোৰ আইতা চিয়'ৰ আছিলে যে মানে মই যাব পাৰিম ভালকৈ আৰু ঘূৰি অহালৈকে তেওঁ জীয়াই থাকিব মানে তেওঁ ৰিটাৰ্ণ হোৱাৰ পিছত আইতাকক লগ পাবহি ঘৰত আহি পেলাই She was not even sentimental. যেতিয়া তেওঁ যাব ওলাইছিলে সেইখিনি সময়ত তেওঁ আনকি আইতাকে sentimental হোৱা নাছিলে মানে ইমোশ্যনেল হোৱা নাছিলে She came to leave me at the railway station but did not talk or show any emotion. কি বুলি কৈছে আইতাকে 18 গৰাকীক ৰেলৱে ষ্টেচনত থব গৈছে ঠিক আছে আইতাকে 18 গৰাকীক এটা ৰেলৱে ষ্টেচনত থব গৈছে but did not talk or show any emotion. কিন্তু 18 গৰাকীৰ আগত আইতাক গৰাকীয়ে কোনো ধৰণৰ কথা কোৱা নাই আৰু কোনো ধৰণৰ ইমোশ্যন শ্ব' কৰা নাই মানে হাৰ লিপছ মুভড ইন প্ৰেয়াৰ কি বুলি কৈছে তেওঁৰ লিপছ কেইটা ওঠ কেইটা কি কৰিছে মুভড ইন প্ৰেয়াৰ মানে প্ৰেয়াৰ কৰি আছিলে হাৰ মাইণ্ড ৱাজ লষ্ট ইন প্ৰেয়াৰ আৰু তেওঁৰ মাইণ্ডটো প্ৰেয়াৰ কৰি কৰি লষ্ট হৈ আছিলে মানে তেওঁ মগজুত তেওঁ মনে মনে প্ৰাৰ্থনা কৰি আছিলে আৰু তেওঁৰ লিপছ কেইটা মনে মনে কি কৰিছিলে প্ৰেয়াৰ কৰাত ব্যস্ত হৈ আছিলে হাৰ ফিংগাৰ্ছ ৱেৰ বিজি টেলিং দ্য বিটছ অফ আ ৰ'জাৰী কি বুলি কৈছে তেওঁ কি বুলি কৈছে যে তেওঁৰ মুখখনত মানে উঠকেইটা লৰচৰ কৰি আছিলে প্ৰেয়াৰ কৰাত আৰু তেওঁৰ মাইণ্ডটো লষ্ট হৈ আছিলে প্ৰেয়াৰ্ছবিলাকত ঠিক আছে আৰু তেওঁৰ হাতখন কি কৰিছিলে হাতখনে কণ্টিনিউৱাছলি সেই ৰজাৰীডাল কি কৰি আছিলে ৰজাৰীডালৰ প্ৰাৰ্থনা কৰি আছিলে চাইলেণ্টলি ছি কিছড মাই ফৰহেড তেওঁ মনে মনে চাইলেণ্টলি কি কৰিছে মোৰ ফৰহেড মানে হ'ল কপাল চ' কপালত কি কৰিছে কিছ কৰিছে এণ্ড হুৱেন আই লেফ্ট আই চেৰিছ দ্য ময়েষ্ট ইম্প্ৰিণ্ট as perhaps the last sign of physical contact between us যেতিয়া 18 গৰাকী ৰেলত উঠি পেলাই গুচি গৈছে তেতিয়া তেওঁ সেই আইতাকৰ কিছটো কি কৰিছিলে চেৰিছ কৰিছিলে মানে বহুত আনন্দ পাইছিলে কিহৰ কাৰণে কাৰণ তেওঁ ভাবিছিল যে হয়তো মই আহি পেলাই আইতাকক ঘূৰাই নাপাম আইতাক আকৌ আহি পেলাই দেখা নাপাম সেইটো কাৰণে তেওঁ যিহেতু আজি কিছ কৰিছে মোক এইটো কি হয় আমাৰ মাজত এটা লাষ্ট ফিজিকেল কণ্টেক্ট হয় ঠিক আছে চ' সেইটো কাৰণে ভাবিছিল কি তেওঁ এইটো কথা বহুত বেছি ভাল পাইছিলে But that was not so. After 5 years, I came back home and was met by her at the station. But that was not so. কিন্তু এনেকুৱা একো হোৱা ষ্টেচন কি বুলি কৈছে 5 বছৰ হোৱাৰ পিছত যেতিয়া মই ঘৰলৈ ঘূৰি আহিছিলোঁ তেতিয়া মই কি দেখিছিলোঁ আইতাকক তেওঁ ষ্টেচনতে লগ পাইছিলে ঠিক আছে মানে আইতাকে তেওঁক ৰিচিভ কৰিবৰ কাৰণে ষ্টেচন গৈছে She did not look a day older. 18 গৰাকীৰ মতে কি বুলি কৈছে যে মোৰ আইতা এদিনো বেছি বয়সীয়াল হোৱা নাছিল মানে কি কৰিছে 18 গৰাকী তেওঁ 18 গৰাকী আইতাক গৰাকীক যেনেকুৱা অৱস্থাত থৈ গৈছিলে তেনেকুৱা এটা অৱস্থাত সেইবিলাক ঘূৰাই পাইছেহি ঠিক আছে তেওঁ অলপো বয়স বহা নাই She still had no time for words so কি বুলি কৈছে যে 18 গৰাকীৰ আইতাকৰ এতিয়াও সময় নাই কাৰো সৈতে কথা পাতিবৰ কাৰণে and while she clasped me in her arms I could hear her reciting her prayers কি বুলি কৈছে তেওঁ এতিয়াও কথা পাতিবৰ কাৰণে টাইম নাই আৰু যেতিয়া তেওঁ 18 গৰাকীক হাগ কৰিছিলে মানে খাবতে ধৰিছিলে তেতিয়া তেওঁ কি শুনিছিলে আইতাক গৰাকী এতিয়াও কি কৰিছে ৰিচাইট কৰি আছে প্ৰেয়াৰ্ছবিলাক মানে মন্ত্ৰবিলাক পাতি আছে Even on the first day of my arrival her happiest moments were with her sparrows মই যেতিয়াখন ঘূৰি আহিছিলোঁ সেইদিনাখনো তেওঁৰ হেপিয়েষ্ট মোমেণ্টটো মানে আইতাকৰ হেপিয়েষ্ট মোমেণ্টটো কাৰ সৈতে পাৰ কৰিছিলে সেই স্পেৰ'জবিলাকৰ লগত whom she fed longer and with frivolous rebukes কি কৰিছে সেইদিনাখন আইতাকৰ হেপিয়েষ্ট মোমেণ্টটো কাৰ সৈতে পাৰ কৰিছে বুলি কৈছে স্পেৰ'জবিলাকৰ লগত আৰু তেওঁ সেইদিনাখন কি কৰিছে স্পেৰ'জবিলাকক ফেড লংগাৰ মানে বহুত সময়লৈকে খুৱাইছিলে মানে বহুত সময়লৈকে খাদ্য বস্তু দি আছিলে and with frivolous rebukes মানে হ'ল তেওঁ কি কৰিছিলে সিহঁতক গালি দি খাবলৈ দি আছিলে ঠিক আছে সিহঁতক মানুহৰ নিচিনাকৈ গালি দি আছিলে আৰু খাবলৈ দি আছিলে In the evening, a change came over her. মানে ইভিনিং টাইমত আইতাকৰ অলপমান চেঞ্জ আহিছিলে তেওঁৰ বিহেভিয়াৰ অলপমান চেঞ্জ দেখা গৈছিলে She did not pray. তেওঁ প্ৰে কৰা নাছিলে She collected the women of the neighborhood. তেওঁ কি কৰিছিলে ওচৰ চুবুৰীয়া যিবিলাক উইমেন আছিলে মহিলা আছিলে সকলোকে কি কৰিছে গোট খুৱাই লৈছে Got an old drum and started to sing. কি কৰিছে এটা পুৰণা ড্ৰাম আনিছে কৰবাৰ পৰা যোগাৰ কৰি আৰু তেওঁলোকে কি কৰিছে started to sing মানে গান গাবলৈ আৰম্ভ কৰিছে For several hours, she thumped the sagging skins of the dilapidated drum. কি কৰিছে 18 গৰাকীয়ে সেই dilapidated drum মানে হ'ল কি dilapidated drum মানে যেটো অৱস্থা বহুত বেয়া ঠিক আছে সো সেই dilapidated drumটোৰ sagging skin যেটো skin মানে কি হৈছে বেয়া হৈ গৈছে সো তাৰ স্কিনটো বজাবলৈ আৰম্ভ কৰিছে মানে
যেটো তেওঁলোকে ড্ৰাম কঢ়িয়াই আনিছিলে সেই ড্ৰামটো বজাব আৰম্ভ কৰিছে আৰু এণ্ড sang of the homecoming of the warriors মানে warrior মানে হ'ল যোদ্ধা ঠিক আছে সো যোদ্ধাবিলাকে যেতিয়া কিবা এটা কৰি জয় লাভ কৰি পেলাই নিজৰ ঘৰলৈ ঘূৰি আহে নিজৰ দেশলৈ ঘূৰি আহে তেতিয়া কি কৰে মানুহবিলাকে তেওঁলোকৰ জয়ৰ গান গায় ঠিক আছে সো এতিয়া এই 18 গৰাকী আইতাক গৰাকীও নাতিনে ঘূৰি আহোঁতে কি বুলি কৈছে যে যেন তেওঁ বহুত কিবা এটা বহুত ডাঙৰ কিবা এটা এচিভ কৰি আহিছে তেনেকুৱা ধৰণৰ হোম কামিঙৰ গীত গাইছে We had to persuade her to stop to avoid overstraining মানে কি কৰিছে আমি তেওঁক পিছত বাধা দিব লগা হৈছিলে কিহৰ কাৰণে overstraining কৰাৰ পৰা মানে যদি আইতাকৰ বয়স এটা বহুত বেছি হৈছে যদি তেওঁ বহুত বেছি গান গাই থাকে বা বহুত বেছি কিবা এটা বস্তু মানে বজাই থাকে তেতিয়াহলে হয়তো তেওঁৰ কণ্ডিচনটো বহুত বেছি বেয়া হৈ যাব সো হেতু কাৰণে 18 গৰাকীৰ আৰু তেওঁৰ পেৰেন্টছে কি কৰিছিল এইবিলাক কৰাৰ পৰা বাধা দিছিল That was the first time since I had known her that she did not pray. আৰু আজি মই ফাৰ্স্ট দেখিছো আইতাই কি কৰিছে তেওঁক মই জনা হোৱাৰ পিছৰ পৰা আজিহে তেওঁ কি কৰিছে ফাৰ্স্ট টাইম প্ৰে কৰা নাই প্ৰাৰ্থনা কৰা নাই আৰু তেওঁ কি কৰিছে প্ৰাৰ্থনা কৰাৰ ফলনি তেওঁ এতিয়া কি কৰিছে হোম কামিং অফ ৱাৰিয়াৰ্ছ গানবিলাক গাই আছে The next morning she was taken ill. আৰু যেদিনাখন পিছদিনাখন 18 গৰাকী আহি পোৱা পিছদিনাখন তেওঁ কি হৈছে ইল মানে বেমাৰ হৈছে It was a mild fever. মানে এইটো এটা সৰু ফিভাৰ আছিল জ্বৰ আছিল The doctor told us that it would go. আৰু ডক্টৰ গৰাকীয়ে আমাক কৈছিল যে এইটো সোনকালে ঠিক হৈ যাব But my grandmother thought differently. কিন্তু মোৰ আইতাই বেলেগ ভাবে লৈছিল এই কথাটো মানে বেলেগ ভাবে লৈছিল এই কথাটো She told us that her end was near. তেওঁ আমাক কৈছিল যে তেওঁৰ এন্ডটো ওচৰ পাইছেহি এন্ড মানে সেই সময়টো ওচৰ পাইছেহি She said that since only a few hours before the close of the last chapter of her life, she had omitted to pray. তেওঁ আমাক কৈছিলে যে মোৰ লাইফৰ চেপ্টাৰটো মানে মোৰ লাইফ পাষ্টটো শেষ হোৱাৰ আগতে মই কি কৰিব বিচাৰিছো মই প্ৰে কৰিব বিচাৰিছো She was not going to waste any more time talking to us. তেওঁ কি বুলি কৈছে যে মোৰ লাষ্ট সময়খিনি পাৰ ওচৰ চাপি আহিছে গতিকে মই তোমালোকৰ সৈতে কথা নাপাতো এতিয়া মই কি কৰিম এটা প্ৰেয়াৰ কৰিম সো ভগৱানৰ নাম লম আৰু তেনেকৈ মোৰ মৃত্যু হ'ব We protested. আমি হেতু কথা প্ৰটেষ্ট কৰিছিল মানে বাধা দিছিল But she ignored our protest. মানে কি বুলি কৈছে আমি তেওঁ প্ৰটেষ্ট কৰিছিল হয় কিন্তু আমাৰ প্ৰটেষ্টখিনি তেওঁ কি কৰিছিল ইগনোৰ কৰিছিল মানে অবহেলা কৰিছিল She lay peacefully in bed praying and telling her beads. তেওঁ কি কৰিছে peacefully মানে লে মানে বাগৰি থকা তেওঁ বাগৰি আছিল বিছনাখনত peacefully শান্তিপূৰ্ণভাৱে praying and telling her beads কি কৰিছিল প্ৰে কৰি আছিল আৰু হাতত কি কৰিছিল ৰজাৰীডাল লৈ আছিল Even before we could suspect her lips stopped moving and the rosary fell from her lifeless fingers আমি সন্দেহ কৰাৰ আগতেই তেওঁৰ মুখ উঠকেটা কি হৈ গল stopped মানে বন্ধ হৈ গল মুভ কৰা আৰু তাৰ rosary fell from her lifeless fingers আৰু হাতখনৰ পৰা সেই ৰজাৰীডাল কি হৈ গল পৰি গল A peaceful pallor spread on her face and we knew that she was dead. কি বুলি কৈছে a peaceful pallor. Peaceful মানে হল শান্তিপূৰ্ণ. Pallor মানে হল এটা pale face মানে হেতা পৰা অৱস্থা. সো মুখখন কি দেখা গৈছিল মুখখন শান্তিপূৰ্ণ হৈ আছিল কিন্তু মুখখন হেতা পৰি আছিল. সো এনেকুৱা এটা সিচুৱেচন তেওঁ মুখত বিয়পি পৰিছিল and we knew that she was dead. আৰু আমি গম পাইছিল যে তেওঁ কি হৈছে তেওঁৰ ইতিমধ্যে ডেথ হৈ গৈছে মানে মৃত্যু হৈ গৈছে. We lifted her off the bed and as is customary laid her on the ground. মানে কি বুলি কৈছে আমি তেওঁৰ ডেথ হোৱা বুলি কবলৈ গম পোৱাৰ পিছত তেওঁ বেডখনৰ পৰা উঠাই দিলো আৰু যেনেকৈ আমাৰ নিয়মত আছে তেনেকৈ তেওঁ কি কৰিলো গ্ৰাউণ্ড মানে মাটিত শুৱাই দিলো and covered her with a red shroud. আৰু তেওঁ কি কৰিছিল বুলি কৈছে তেওঁ এখন red shroud মানে এখন ৰঙা কাপোৰেৰে ঢাকি দিছিল After a few hours of mourning, we left her alone to make arrangements for her funeral. মানে কেইঘণ্টামান তেওঁৰ কাৰণে দুখ প্ৰকাশ কৰাৰ পিছত আমি তেওঁৰ funeralৰ কাৰণে funeral মানে হল যেতিয়া মৃত্যুৰ পিছত যিখিনি কাম কৰা হয় সেইটো হল funeral. সো সেইখিনি কাম কৰিবৰ কাৰণে আমি কি কৰিছিলো তেওঁ ৰুমত অকলে এৰি থৈ পেলাই গুচি আহিছিলো বাহিৰলৈ In the evening, we went to her room with a crude stretcher to take her to be cremated. কি বুলি কৈছে 18 গৰাকীয়ে ইভিনিং টাইমত তেওঁ ৰুমলৈ সোমাই গৈছে আইতাকৰ ৰুমলৈ সোমাই গৈছে এখন ক্ৰুড ষ্ট্ৰেচাৰ মানে তেওঁ উঠাই নিবৰ কাৰণে এখন ষ্ট্ৰেচাৰ লৈ গৈছে মানে এখন সৰু বিছনা লৈ যোৱা হৈছে তেওঁ উঠাই নিবৰ কাৰণে ক্ৰিমেটেড কৰিবৰ কাৰণে মানে হল তেওঁ লাষ্ট কামখিনি কৰিবৰ কাৰণে The sun was setting and had lit her room and veranda with a blaze of golden light.
চোৱা কি বুলি কৈছে দ্য ছান ৱাজ ছেটিং সেইখিনি সময়ত ছানটো ছেট হৈছিলে মানে বহিছিলে and had lit her room and veranda with a blaze of golden light আৰু সেই ৰুমটোৰ ভিতৰলৈ সেই ছানলাইটটো সোমাই আহিছিলে সেই ৰুমটোৰ ভিতৰলৈ আৰু বাৰাণ্ডাখনৰ ভিতৰলৈ সেই ছানলাইটটো সোমাই আহিছিলে যেটো এটা গোল্ডেন লাইট দিছিলে মানে এটা সোণালী ৰঙৰ লাইট গোটেই ৰুমটোত বিয়পাই পেলাইছিলে we stopped halfway in the courtyard আমি কি কৰিছিলো চোতালখনৰ বাহিৰতে অলপমান সময় ৰৈছিলো all over the veranda and in her room right up to where she lay dead and stiff wrapped in the red shroud thousands of sparrows sat scattered on the floor আমি কি দেখিছিলো যেতিয়া তেওঁ আইতাকৰ ৰুমলৈ সোমাই আহিছিল অৰ্থগৰাকী কি দেখিছিল যে আইতাকক যত খুৱাই থোৱা হৈছে আইতাকক যেখিনি জেগাত খুৱাই থোৱা হৈছে সেই জেগাখিনি লৈকে thousands of sparrows মানে হাজাৰতকৈ বেছি স্পেৰো বিলাক কি হৈছে গোটেই ফ্লোৰটোত স্কেটাৰ্ড হৈ আছে বিয়পি আছে There were no chirrupings. কি কৰিছে সিহঁতে আজি কোনো ধৰণৰ chirrupings কৰা নাই মানে কোনো ধৰণৰ মাত দিয়া নাই We felt sorry for the birds and my mother fetched some bread for them. সিহঁতক দেখি পেলাই আমাৰ sorry feel হৈছিল মানে দুখ লাগিছিল আৰু মোৰ মাই হেতু কাৰণে কি কৰিছিল সিহঁতক খোৱাবৰ কাৰণে কিছুমান ব্ৰেড লৈ আহিছিল ঠিক আছে মানে সিহঁতক খাবলৈ দিবৰ কাৰণে কিছুমান ব্ৰেডৰ টুকুৰা লৈ আহিছিল She broke it into little crumbs the way my grandmother used to মানে মোৰ মায়ে কি কৰিছে সেই ব্ৰেডছ বিলাকক সৰু সৰু টুকুৰাত ভাঙিছিলে যেনেকৈ মোৰ আইতাই ভাঙিছিলে and threw it to them আৰু সিহঁতক খাবলৈ দলিয়াই দিছিলে মানে আইতাকে ভঙাৰ নিচিনাকৈ মাকেও কি কৰিছিলে ব্ৰেড বিলাক সৰু সৰু টুকুৰা কৰিছিলে আৰু সিহঁতক খাবলৈ দলিয়াই দিছিলে The sparrows took no notice of the bread কিন্তু স্পেৰো বিলাকে আজি সেই ব্ৰেড বিলাকৰ ফালে চোৱাও নাছিল When we carried my grandmother's corpse off, they flew away quietly. যেতিয়া আমি আমাৰ মোৰ আইতাৰ ডেড বডিটো লৈ আহিছিলো তেতিয়া কি কৰিছিলে সেই চৰাইবিলাকেও কুৱাইটলি মানে শান্তিপূৰ্ণভাৱে মনে মনে তাৰ পৰা উৰি গুচি গৈছিলে Next morning, the sweeper swept the breadcrumbs into dustbins. কি কৈছে সিহঁতে যেহেতু একো নাখালে ব্ৰেড বিলাক গতিকে পিছদিনাখন সুইপাৰ গৰাকী আহি পেলাই গোটেই বিলাক কি কৰা হৈছে ডাষ্টবিনত পেলাই দিব লগা হ'ল সো আজিলৈ এইখিনি আছিল তাৰ পিছৰ যেটো ভিডিও আহিব আমি কি কৰিম ইয়াৰ যিবিলাক কোৱেশ্চন আনসাৰ হয় সেইবিলাক মই দিবলৈ চেষ্টা কৰিম সো থ্যাংক ইউ ভেৰি মাচ